গীতাৰ একাদশ অধ্যায় বিশ্বৰূপ দৰ্শন যুগ ছবি আগবাঢ়িছে। ৰাম কৃষ্ণ কৃষ্ণ। গোজিন্দ নামিলে জলে গ্ৰহে ধৰিলে বলে হেৰাইতে নপাৰি ভৈলা শান্ত হবে হস্তি বল দিল হেৰাইবা নপাৰিল জলতে মগন ভৈলা পূৰ্বৰ ভক্তিৰ বলে তোমাক স্মৰিলা মনে পদ্মগুট খুন্দে ধৰি তুলি মৃত্যু ভয়ে মগ্ন ভৈলা চৰণে শৰণ লৈল তাহি তাহি নাৰায়ণ বুলি হে ৰাম কৃপাময় দেৱ হৰি গৰুৰ স্কন্ধত চৰি শীঘ্ৰে আহিলন্ত চক্ৰ পানী ভক্ত দুখ দেখি স্বামী গৰুৰ স্কন্ধৰ নামি গ্ৰাহক কাটিলা চক্ৰ হানি হে কৃপাময় কৃষ্ণ স্বামী প্ৰিয় গুৰু ইষ্ট চৰণে শৰণ মাত্ৰ লৈলো গীতা গূঢ় অৰ্থচয় পণ্ডিত সংকোচ হয় মই মূৰ্খ পদয়াৰ মুখে কৃষ্ণ সদা সেৱে সেৱি কি পালে সপাৱে সিন্ধু কুগু খোজা কৰি তৰে দেখিয়া অবলা কুজি চন্দন পিন্ধিলা খুজি তাইকো গতি দিলা দামোদৰে ৰাম যেন কুকিলা পক্ষী
অতি যে কুৎসিত দেখি বাক্য খানি শুনি তে সুন্দৰ যদি শাস্ত্ৰ নজানয় কৃষ্ণ কৌদেশী কয় প্ৰভু সংসাৰৰ পাৰ ৰাম নাম অক্ষৰ দুই পাপৰ ভাণ্ডাৰে জুই দশ দিশে বেৰি পুৰে তাৰ জীৱাৰহে শেষ ভাগ কৃষ্ণ নামে পায়ালাগ পাপৰ প্ৰলয় কৰে খায় হেন জানি সবে ৰাম নাম মুখে স্মৰা ৰাম নাম হাঞ্চি গান্থি পৰা সুবৰ্ণ ৰজত হীৰা আন যত দূৰ কৰা পথৰ সম্বল সংগে ধৰা আন যত ধন দেখা খৰচিলে যায় বৃথা খাইলে দিলে সবে তুতি যায় নামৰ নাহিকে ক্ষয় লাগে মানে বৃদ্ধি হয় ভাগ কৰিলাত বাঢ়ি যায় হিৰামে কুমতে ক্ষয় নাই সুৰে নেনে নপলাই নষ্ট নুহে অগ্নি জলে পৰি লুৰি নেনে লুৰিয়াৰে ডকাইতেও
পৰিহৰে ৰজায়ো নলয়তা কদৰি পাৰ্থে বোলে যদুপতি চৰণত কৰোণতি তবই অনুগ্ৰহে কবে ভৈলা কহিলা ভগৱান দেহাত্মা বিবেক জ্ঞান যত মোহ সব দূৰ কইলা কৰ্মৰ কহিলা তত্ৰ ভক্তি সাধন যত সৃষ্টিলয় শুনিলো বিস্তৰ দশম অধ্যায় হন্তে কহিলা যেন মতে বোলা যত মই চৰাচৰ কমল দল লোচন সুৰসিদ্ধ মুনিগণ তোমাক ঈশ্বৰ বুলি কৱে বিশ্বৰূপ যেন থান দেখায়ুক ভগৱান যদি মোৰ দৃষ্টি যোগ্য হুৱে হে ৰাম অজ ব্ৰহ্ম নিৰাকাৰ নাম ৰূপ নাহি যাৰ বাক্যৰ মনৰয় গোচৰ কিন্তু তুমি যোগেশ্বৰ ভকতৰ প্ৰীতিকৰ এতে দেখিবা কবাঞ্চা মোৰ কৃষ্ণে বোলে শুনা পাৰ্থ মোৰ ৰূপ সংখ্যাত নাম বৰ্ণয়া কীৰ্তি বিস্তাৰ ৰুদ্ৰাদিত্য বহু সোম অশ্বিনী কুমাৰ যম বায়ু বনি যক্ষ পুৰন্দৰ ৰাম স্বৰূপত ধনঞ্জয় ৰূপ দেখি হৈবা ক্ষয় পাছে দুখনেদি নিজ বিশ্বৰূপ মূৰ
তাপদীপ্তি ভয়ংকৰ চকু নপাৰে দেখিবা মই দিব চকু দিবু নিজৰ পদৰ খাইবু হৰ ব্ৰহ্মাণ্ডটো যাক দেখে কহয় গোবিন্দ মিশ্ৰ চৰণৰ অৰবিন্দ সদা মোৰ নচাৰু কমুখে শুনা সভা সদলোক ৰাম কৃষ্ণ বুলিও সুখে কৰা বৈকুণ্ঠ পয়ান নামত কৰিও ৰতি নামে সে পৰম গতি নামে কৰে সংসাৰ নিৰ্জন প্ৰিয় কৰি বোলা তাত হেৰা কৰো জোৰ হাত ৰাম কৃষ্ণ বুলি উৎসুকে জয় কৃষ্ণ ঘোষ কৰা সুখে সংসাৰ কতৰা দাস কৰি লৈয়া যায়ো মোকে হে ৰাম হেন জানি সৰ্বজন কৃষ্ণ তয় প্ৰিয়া মন কৃষ্ণ বিনে জানা নাহি কৃষ্ণে শেষ বাৰ প্ৰাণ এৰিও যতয়ান কৃষ্ণ পদ কৰিও সাৰ হৰি ৰাম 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 কৃষ্ণ কৃষ্ণ।